নমস্কাৰ, আসামিজ চেনেল অফিচিয়েল চেনেললৈ স্বাগতম জনাইছোঁ। মৰমৰ বন্ধু বান্ধৱীসকল, আজি পুনৰ নতুন অসম চৰকাৰৰ চাকৰিৰ আপডেট লৈ আহিছোঁ। বন্ধুসকল, এনেধৰণৰ জব আপডেট চাই থাকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনত গৈ ফলত গৈ ক্লিক কৰি ৰাখিব এনেধৰণৰ জব আপডেট পাই থাকিবৰ বাবে। তো আহক বন্ধুসকল, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আসাম গভৰ্ণমেণ্ট জব 2021ৰ এখন প্ৰথম এডভাৰ্টাইজমেণ্ট হয়। তো ইয়াৰ তলৰ ফালে দেখিব পাৰিছে ইয়াৰ পোষ্টকেইটাৰ নাম দিয়া আছে। চ' প্ৰথমটো পোষ্ট ওলাইছে পিয়ন, অৰ্থাৎ এইটো ফৰ্থ গ্ৰেডৰ পোষ্ট হয়। ইয়াৰ টোটেল পোষ্ট তিনিটা থাকিব আৰু ইয়াৰ মান্থলি দৰমহাটো 12,000 পৰা 52,000 টকালৈকে পাব, প্লাছ জিপি থাকিব 3,900 টকা। আৰু এই পোষ্টটো আনৰিজাৰ্ভ, অৰ্থাৎ সকলোৱে আবেদন কৰিব পাৰিব। তো ইয়াৰ পিছত আছে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন, 8 পাছ হ'লে এই পোষ্টটো আবেদন কৰিব পাৰিব। যদি আপুনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে নহবা হায়াৰ ছেকেণ্ডেৰীতকৈ অধিক পঢ়িছে তেনেহ'লে এই পোষ্টটো আবেদন কৰিব নোৱাৰিব। তো ইয়াৰ পিছত আছে এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, এখন থাকিব লাগিব। তো ইয়াৰ পিছত আছে ইয়াৰ বয়সটো 18-40 বছৰলৈকে আবেদন কৰিব পাৰিব। যদি আপুনি SC/ST কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব। যদি আপুনি OBC/MBC কেণ্ডিডেট হয় তেনেহ'লে 3 বছৰ অতিৰিক্ত পাব। তো ইয়াৰ পিছত আছে ইয়াৰ লাষ্ট ডেটটো 30/11/2021, অৰ্থাৎ 30 নৱেম্বৰ 2021 তাৰিখে ইয়াৰ লাষ্ট ডেট হ'ব। তো বন্ধুসকল, এখন এডভাৰ্টাইজমেণ্ট আহিছে অফিচ অফ দ্য চিফ জুডিচিয়েল ম্যাজিষ্ট্ৰেট ধেমাজিৰ তৰফৰ পৰা, অৰ্থাৎ CJM ৰিক্ৰুইটমেণ্ট 2021ৰ। এই পোষ্টকেইটা কেনেকৈ আপুনি আবেদন কৰিব পাৰিব, এই পোষ্টকেইটা অফলাইন জৰিয়তে আবেদন কৰিব লাগিব, অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি আপুনি আবেদন কৰিব লাগিব। চ' ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ ডাউনলোড লিংকটো আমাৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত দিয়া থাকিব। চ' আপুনি তাৰ পৰা ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই ফৰ্ম ফিল আপ কৰি আবেদন কৰিব পাৰিব। ইয়াৰ পিছত আছে ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰি লগত কি কি ডকুমেণ্টছ গাঁঠি দিব লাগিব। তো ইয়াত আছে 3 কপিৰ ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো আৰু ছেল্ফ এড্ৰেছ ইনভেলপত 5 টকা ষ্টাম্প লগাই আৰু এডুকেশ্যন কোৱালিফিকেশ্যন মাৰ্কশ্বীট, ৰেজিষ্ট্ৰেশ্যন কাৰ্ড, কাষ্ট চাৰ্টিফিকেট, এই সকলোখিনি ডকুমেণ্টছ গাঁঠি দি পঠাই দিব লাগিব টু দ্য চিফ জুডিচিয়েল ম্যাজিষ্ট্ৰেট কমা ধেমাজি। এই এড্ৰেছটোত আপুনি পোষ্টেল যোগে আবেদন কৰিব লাগিব। তো বন্ধুসকল, ইয়াৰ পিছৰ নেক্সট আপডেটটো আহিছে অসম খাদ্য সুৰক্ষা বিভাগৰ তৰফৰ পৰা, অৰ্থাৎ ফুড ছেফটি আসাম ৰিক্ৰুইটমেণ্ট 2021ৰ। এখন ইয়াৰ অফিচিয়েল এডভাৰ্টাইজমেণ্ট হয়। তো বন্ধুসকল, ইয়াত কেৱল ইণ্টাৰভিউ দিলেই হ'ব। তো ইয়াৰ পোষ্টকেইটা আছে এনেধৰণৰ। প্ৰথমত আছে হেল্প ডেস্ক এছিষ্টেণ্ট, 38 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াত 2টা পোষ্ট আছে, এডুকেশ্যন কোৱালিফিকেশ্যন গ্ৰেজুৱেট কমপ্লিট কৰিব লাগিব যিকোনো ষ্ট্ৰীমত। তো ইয়াৰ পিছত আছে ইয়াৰ চেলাৰিটো 25,000 পাব, পিৰিয়ডটো থাকিব 5 মাহ আৰু এই পোষ্টটোৰ পোষ্টিং হ'ব গুৱাহাটীত। তো ইয়াৰ ইণ্টাৰভিউ ডেটটো আছে 29 নৱেম্বৰ 2021 10:00 বজাৰ। ইয়াৰ পিছত আছে এছিষ্টেণ্ট কেমিষ্ট, বয়সটো 38 বছৰলৈকে আবেদন কৰিব পাৰিব। ইয়াৰ 10টা পোষ্ট আছে, ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন BSc মেজৰ থাকিব লাগিব, কেমিষ্ট্ৰী, বায়' কেমিষ্ট্ৰী, মাইক্ৰ' বায়'লজি আদিৰ এনেধৰণৰ এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব লাগিব। আৰু ইয়াৰ মাতিল দৰমহাটো 30,000 পাব। এই জবটোৰ পোষ্টিং হ'ব গুৱাহাটী। ইণ্টাৰভিউ ডেট আছে 30 নৱেম্বৰ 2021 পুৱা 10:00 বজাত ইয়াৰ ইণ্টাৰভিউ হ'ব। তো বন্ধুসকল, ইয়াৰ ইণ্টাৰভিউ হ'ব ষ্টেট পাব্লিক হেল্থ লেবৰেটৰী আসাম, বামুনি মেডাম কমা গুৱাহাটী। এই অফিচত গৈ ইণ্টাৰভিউ দিব লাগিব, লগত বায়'ডাটা আৰু অৰিজিনেল ডকুমেণ্টছ, লগত ৰিচেণ্ট পাছপোৰ্ট চাইজ ফটো আৰু চাৰ্টিফিকেটৰ ছেল্ফ এটাচ কপি লৈ যাব লাগিব 29 আৰু 30 নৱেম্বৰ তাৰিখে। তো বন্ধুসকল, আজিৰ আপডেট ইমানেই আছিলে। ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব। ইমানেকৈ আজি সামৰণি মাৰিছোঁ। ধন্যবাদ।